জীবন সংগ্রামৰ যুঁজত অৱতীৰ্ণ হোৱা এগৰাকী যুৱক আৰু যে যুৱকগৰাকী হৈছে বিশেষভাৱে সক্ষম। সৰুতে এটা দুৰ্ঘটনাত এখন ভৰি হেৰুৱাই এতিয়া যথেষ্ট কষ্টৰে জীৱন অতিবাহিত কৰিব লগা হৈছে এইগৰাকী যুৱকে। যিগৰাকী যুৱকে এখন ভৰিৰে ট্ৰেক্টৰ চলাই জীৱন নিৰ্বাহ কৰিব লগা হৈছে। সৰুতে মা দেউতাকক হেৰুৱাই নিথৰুৱা হৈ পৰা ঘাটমাউৰা এই যুৱকগৰাকী এতিয়া অকলশৰে বাস কৰে এটি পজাত। আৰু এই যুৱকগৰাকী নিজৰ জীৱন অতিবাহিত কৰিবৰ কাৰণে এখন ট্ৰেক্টৰ চলাই জীৱন অতিবাহিত কৰিছে আৰু যি দুটকা দুপইচা ইনকাম হৈছে সেই টকাৰে জীৱন অতিবাহিত কৰিছে এইগৰাকী যুৱক দীপাংকৰ ৰাভাই। আৰু দীপাংকৰ ৰাভাক মোৰ কাষলৈ বিচাৰিছোঁ। দীপাংকৰ ৰাভাৰ ঘৰ হৈছে দুধনৈ নিকটৱৰ্তী যি দীঘলী টপলা খোৱা গাঁও আছে, আৰু টপলা খোৱা গাঁৱত আৰু এনেধৰণে সৰুতে এটা দুৰ্ঘটনাত নিজৰ এখন ভৰি হেৰুৱাই সৰুতে নিজৰ মাক দেউতাকক হেৰুৱাই নিথৰুৱা হৈ পৰা এই দীপাংকৰ ৰাভা এতিয়া যথেষ্ট কষ্টৰে জীৱন অতিবাহিত কৰিব লগা হৈছে। ট্ৰেক্টৰৰে এখন ভৰিৰে ট্ৰেক্টৰ চলাই যি দুপইচা ইনকাম কৰিব লগা হৈছে, উপাৰ্জন কৰিব লগা হৈছে, তেনেকৈ খোৱা চিতা খোৱা লোৱা কৰিও থাকিব লগা হৈছে। আৰু ঘৰত অকলশৰে বসবাস কৰা এই দীপাংকৰৰ সৈতে মই কিছু কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। তোমাৰ এই ভৰিখন এনেকৈ বেয়া হোৱা কিমান দিন হ'ল? দুবছৰমান হ'ল। তেতিয়াৰ পৰা এনেকৈ এখন ভৰি দিয়ে কাম কৰি গৈ আছে? যি পাওঁ একেবাৰে কিবা দিলে চব কৰি দিওঁ। এয়া আছিল দীপাংকৰ ৰাভা। দীপাংকৰ ৰাভাৰ চৰকাৰীভাৱে কিছু সুবিধা লাভ নকৰা নহয়, কিছু সুবিধা লাভ কৰিছে, কিন্তু জীৱন অতিবাহিত কৰাৰ কাৰণে যিখিনি সুবিধা আচলতে তেখেতে লাভ কৰিব লাগে সেইখিনি সুবিধা কিন্তু পৰ্যাপ্ত পৰিমাণে লাভ কৰা নাই। কাৰণ আপোনালোকে দেখিবলৈ পাইছে এনেধৰণে নিজে ঘৰতে তৈয়াৰ কৰা কিছু সঁজুলিৰে এনেধৰণে জীৱন অতিবাহিত কৰিছে। চলাচল দৈনিক যি চলাচল তেখেতে কৰিব লগা হৈছে। আৰু জীৱন সংগ্ৰামত ব্ৰতী হোৱা এইগৰাকী দীপাংকৰ ৰাভাই যথেষ্ট কষ্ট কৰি দিন অতিবাহিত কৰিব লগা হৈছে। স্থানীয় লোক এগৰাকী আছে, তেখেতৰ পৰা মই জানিবৰ কাৰণে চেষ্টা কৰিম। যিহেতু তেখেতসকলে সৰুৰে পৰা দীপাংকৰক দেখিছে, দীপাংকৰ কেনেকুৱা ল'ৰা, কেনেকৈ চলি আছে, আপোনালোকেতো সৰুৰ পৰাই দীপাংকৰক দেখিছে, তেখেতে কেনেধৰণে জীৱন অতিবাহিত কৰিছে? অতি কষ্টৰে কৰিছে আচলতে, আমাকে দুখ লাগে দেখিলে। উপায় নাই, তেওঁৰ কোনো নাই, মাক দেউতাক ঢুকাইছে, ভৰি এখন বেয়া আপোনালোকে দেখিছে। জীৱন মানে জীয়াই থকাৰ তাৰণাত তেওঁ ট্ৰেক্টাৰৰ পৰা আদি কৰি বিভিন্ন কাম মুঠতে যিকোনো কামত যদি মাতে হাজিৰা হিচাপে কৰে আৰু সেই পইচাৰে তেওঁ নিজে ৰান্ধি বাঢ়ি খায়। সেইটো দেখি আমাকো দুখ লাগিছে। ঘটনাত ভৰিখন বেয়া হৈছিলে, গতিকে চৰকাৰী কৰ্তৃপক্ষই হওক বা কোনোবা মন্ত্ৰী বিধায়কে যদি আমাৰ এই প্ৰতিবেদন বা এই বাতৰি চাই আছে, যদি চিকিৎসাৰ কিছু ব্যৱস্থা কৰে নিশ্চয় ভাল হ'ব। কি নিশ্চয় আমি সেইটো কামনা কৰোঁ, কোনোবাই যদি চৰকাৰৰ বিভাগৰ ফালৰ পৰা আহি তেওঁ এই কামটো কৰি দি দিয়ে তেতিয়াহ'লে তেওঁ জীৱনটোও ভাল হ'ব, আমাকো ভাল লাগিব ৰাইজক। ধন্যবাদ জানিছোঁ। জীৱন যুঁজৰ তাৰণাত আচলতে এনেধৰণে দীপাংকৰে দিন অতিবাহিত কৰিব লগা হৈছে। আৰু মানুহে আচলতে যি কৰিবলৈকে মাতে দুপইচা বিচাৰি আচলতে দীপাংকৰে সেই কামকে কৰে, সেই কাম আচলতে মানা নকৰে বা বাধা প্ৰদান নকৰে। আৰু গছ কটা, গছত উঠি পেলাই গছ কটাকে ধৰি ডাল কটাকে ধৰি এখন ভৰিৰে ট্ৰেক্টৰ চলোৱা, চাইকেল চলোৱা, স্কুটি চলোৱা সকলো কাম কৰিব পাৰে দীপাংকৰে, কিন্তু দীপাংকৰৰ ঘৰত কোনো নাই। দীপাংকৰে অকলশৰে এটা জুপুৰিত বসবাস কৰি আছে আৰু দীপাংকৰো বিচাৰিছে, ওচৰ চুবুৰীয়াও বিচাৰিছে, যদি দীপাংকৰৰ যিধৰণে দুৰ্ঘটনাত এখন ভৰি নষ্ট হৈ গৈছে সেই ভৰিখন যদি স্বাস্থ্য বিভাগে হওক বা কোনো মন্ত্ৰী বিধায়কে হওক দায়িত্ব লৈ যদি ব্যৱস্থা এটা যদি কৰি দিয়ে নিশ্চয়কৈ উপকৃত হ'ব দীপাংকৰ, আৰু জীৱনত বাকী সময়ছোৱাত যিধৰণে আগবাঢ়ি যাব লাগে তাত নিশ্চয়কৈ সহায়ক হ'ব।